এই পেপাৰ ক্ৰাফ্টটো বনাবৰ কাৰণে এতিয়া লাগিব আমাক পেপাৰ, স্কেল, কাটাৰ, কেঁচি আৰু আঠা। এই সকলোবোৰ বস্তু দি আমি এতিয়া ক্ৰাফ্টটো বনাই যাম। এয়া প্ৰথমতে মই লৈছোঁ কাগজখন। এতিয়া এই কাগজখন মই পোনপ্ৰথমে ওপৰৰ ফালে আমি ল'ম 2 চেণ্টিমিটাৰকৈ, এটা জাষ্ট ভাঁজ কৰি ল'ম। আপোনালোকে জোখ কৰি ল'ব 2 চেণ্টিমিটাৰকৈ। আপোনালোকে জাষ্ট এনেই এটা বেণ্ড কৰি পেলাই এতিয়া বেণ্ড কৰি দিব কাগজখন আপোনালোকে। তো সেইপিনে ছাইডটো ভালকৈ আপোনালোকে বেণ্ড কৰি ল'ব আৰু ছেইম এইটো ছাইডেও সেইটো কৰিব লাগিব। 2 চেণ্টিমিটাৰ লৈ পেলাই আমি ভাঁজ কৰি দিব লাগিব। চ' মই যেনেকৈ কৰিছোঁ আপোনালোকে তেনেকৈ ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি যাব। ভালদৰে আপোনালোকে এইটো বেণ্ড কৰি দিব। এইপিনে বেণ্ড কৰাৰ পিছত আমি এইটো ছাইডে এটা যিকোনো এটা ছাইডে আপোনালোকে 1 চেণ্টিমিটাৰ হওক বা 2 চেণ্টিমিটাৰ হওক আপোনালোকে এটা বেণ্ড কৰি ল'ব। বেণ্ড কৰি লৈ আপোনালোকে এনেকৈ ভাঁজ কৰি ল'ব কাগজখন। ভাঁজ কৰি লোৱাৰ পিছত ইয়াতে আমি অকণমান ৰাখি বাকীখিনি আমি কাটি দিব লাগিব। এই চাওক কেঁচিখন লৈছোঁ মই, এইটো পৰ্চন কাটিছোঁ, সেইটো পৰ্চন কাটিছোঁ আৰু এই মাজৰখিনি আমি কাটি দি দুই ছাইডৰ আমি সৰু সৰু টুকুৰা দুটা থৈ দিম। এইটো কিয় থ'ম আপোনালোকে পিছত গম পাব। আপোনালোকে ক্ৰাফ্টটো ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি যাওক। এতিয়া আমি এইটো কাটি ওলালোঁ। কাটি ওলাই দুই ছাইডে দুটা থাকি গ'ল, আপোনালোকে দেখা পাইছে। এতিয়া আমি মিডিলত আমি কাটিম। এতিয়া আমি ওপৰ পৰ্চন আৰু তলৰ পৰ্চনটো আমি কাটিব লাগিব ইয়াৰ পৰা ইয়াৰলৈকে। এতিয়া আমি 1 চেণ্টিমিটাৰ ডিষ্টেঞ্চে আমি এনেকৈ কাটি যাব লাগিব। মই কেনেদৰে কাটি গৈছোঁ আপোনালোকে চাই যাব। আপোনালোকৰ লগত যদি কাটাৰ নাথাকে আপোনালোকে ব্লেডো ইউজ কৰিব পাৰে ঘৰত। চ' মই যেনেদৰে কাটি গৈছোঁ সেনেদৰে কাটিব। এইটো কিন্তু মই এইটো 1 চেণ্টিমিটাৰ জোক এটা লৈছোঁ মই। 1 চেণ্টিমিটাৰ ডিষ্টেঞ্চে আপোনালোকে এনেদৰে কাটি যাব। কাটাৰে লওক বা কেঁচিয়ে লওক বা আপোনালোকে ব্লেডে লওক, মুঠলৈ আপোনালোকে এনেকৈ কাটি যাব। কাটি যোৱাৰ পিছত আপোনালোকে এক্সট্ৰা থাকিলে ওলাই দিব। চ' এতিয়া আমি কাটা হৈ যোৱাৰ পিছত আমাৰ কেনেদৰে হৈ যাব আপোনালোকে চাওক, এনেকুৱা হৈ যাব। এতিয়া আমি এই যে পৰ্চনবিলাক আছে ভালদৰে আপোনালোকে বেণ্ড কৰি ল'ব। বেণ্ড কৰি লোৱাৰ পিছত আমি এই কাগজখন আপোনালোকে দেখা পাইছে, কাগজখন আমি ইয়াৰ ওপৰত আঠা লগাই দিম। এইকাৰণে আঠা লগাইছোঁ কাৰণ যেতিয়া আমি এইটো আঠা লগাই দিম, এইটো আমাৰ ডাবল হৈ যাব, অকণমান ষ্ট্ৰং হৈ যাব। তাৰ বাবে মই এইটো এক্সট্ৰা এখন কাগজ আঠা লগাই দিম। সেই কাগজখনো আমি 2 চেণ্টিমিটাৰ হিচাপত আমি কাটি লৈছোঁ। এতিয়া ইয়াৰে ওপৰত আমি ফেভিকল লগাই ল'ম। আপোনালোকে ফেভিকলে লগাওক বা ফেভিষ্টিকে লগাওক বা যি আঠা আপোনালোকৰ ঘৰত উপলব্ধ থাকে আপোনালোকে লগাই ল'ব। লগাই লৈ পেলাই আমি ইয়াৰে ওপৰত এতিয়া লগাই দিম। দেখিছে মই কেনেদৰে লগাই গৈছোঁ, আপোনালোকে তেনেদৰে লগাই যাব, আপোনালোকে ফ'ল' কৰিব। এতিয়া এইটো বস্তু ষ্ট্ৰং হৈ গৈছে। এতিয়া এইটো বস্তু লগোৱা হৈ যোৱাৰ পিছত অকণমান ৰৈ পেলাই আকৌ ইয়াৰে ওপৰত আপোনালোকে এঠা লগাই দিব, কাৰণ আমি সেইটো পৰ্চন আনি লগাই দিব লাগিব। আমি গোল টাইপ আমি বনাই দিব লাগিব বস্তুটো। আমি চাওক মই কেনেদৰে আনিছোঁ, সেইফালৰ পৰ্চনটো আমি টানি লৈ আনি ইয়াৰে ওপৰত আমি লগাই দিছোঁ, য'ত হোৱাইট লগাইছোঁ তাৰে ওপৰত লগাই দিছোঁ। এতিয়া এইটো বস্তু যোনখিনি মই লগাই আছোঁ, এইটো পৰ্চন বহুত ষ্ট্ৰং হৈ যাব, কাৰণ ইয়াত 3খন পেপাৰ যিহেতু ইনক্লুড হৈ গ'ল টোটেল। এতিয়া চাই যাওক আপোনালোকে মই কেনেদৰে লগাই গৈছোঁ। আপোনালোকে সেইদৰে আপোনালোকে লগাই যাব, ষ্টেপ বাই ষ্টেপ আপোনালোকে ফ'ল' কৰি যাব। এতিয়া সেইটো ওচৰত লগোৱা হৈ গ'ল। এতিয়া সেইটো পৰ্চন লগোৱা হৈ গ'ল। হৈ যোৱাৰ পিছত এনেদৰে লাহে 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 অলপ অলপকৈ বেণ্ড কৰি ল'ব। বেণ্ড কৰি লৈ আপোনালোকে এই যে মই যে এক্সট্ৰা অকণমান ৰাখি থৈছিলোঁ আপোনালোকে চাওক, এইটো দেখিছেনে আপোনালোকে এতিয়া দেখা পাইছে, সেই এক্সট্ৰাটো আমি এতিয়া ইয়াৰ ভিতৰত লগাই দিম। তাৰ লগোৱাৰ আগতে আমি ইয়াত ফেভিকল এঠা লগাব লাগিব। মই কেনেদৰে লগাইছোঁ চাওক, এনেকৈ আপোনালোকে লগাব, লগাই এনেদৰে আপোনালোকে মেৰাই ভিতৰৰ পিনে লগাই দিব। এতিয়া আমাৰ এটা গোল আমাৰ চাৰ্কেল টাইপ আমাৰ হৈ যাব। চ' চাই লওক আপোনালোকে, ভালদৰে আপোনালোকে চাই লওক, বুজি লওক। চাওক এতিয়া কি ধুনীয়াকৈ এটা গোল হৈ গ'ল, গোল হৈ গ'ল। কেনেদৰে মই যেনেকৈ আপোনাক ৱালাঙি দেখুৱাইছিলোঁ কেনেদৰে গোল হৈ গ'ল। চ' এয়া চাওক মই অলৰেডি আৰু এটা বনাই থৈ দিছিলোঁ আপোনালোকক দেখুৱাবৰ বাবে। চ' এয়া চাওক দুটা মই বনাইছোঁ, এটা য়েল্ল' এটা গ্ৰীণ বনাইছোঁ। এতিয়া মই আকৌ এডাল 1 চেণ্টিমিটাৰ হিচাপত মই কাটিছোঁ মই কাগজ। এইটো কাটি মই অকণমান ইয়াতে এঠা লগাইছোঁ, একদম আগলৈকে লগোৱা নাই, অকণমান মাজত এঠাটো লগাইছোঁ, অকণমান বাদ দিছোঁ মই। এতিয়া এইটো পৰ্চন নি ইফালৰ পৰ্চনটো নি মই তাত এতিয়া লগাই দিলোঁ। অকল য'ত মই এঠা লগাইছোঁ সেই এঠাটো লাগি ধৰিব আৰু ওপৰৰ পিনে অকণমান খালী থাকিব, সেইটো আমি খুলি দিব লাগিব। মই কেনেদৰে খোলোঁ চাওক, এই চাওক ফুলৰ নিচিনাকৈ খুলি দিব। আপোনালোকে দুটা পৰ্চন দুইপিনে খুলি দিব অপজিট ছাইডত, এনেদৰে আপোনালোকে খুলি ল'ব। খুলি লৈ পেলাই আপোনালোকে এতিয়া তাত এঠা লৈ ইয়াত লগাই দিব লাগিব, কাৰণ আমি যিহেতু ৱাল হেংগিং কৰিম আমি এইটো ওলমাব লাগিব। চ' মই কেনেদৰে কৈছোঁ আপোনালোকে ষ্টেপ বাই ষ্টেপ ফ'ল' কৰক। এনেদৰে আপোনালোকে এঠা লগাই ল'ব তাৰে ভিতৰত, ভিতৰত ভালদৰে এঠা লগাই লোৱাৰ পিছত আপোনালোকে এইটো আনি পেলাই ভালদৰে আপোনালোকে ইয়াৰে মাজত এইটো বস্তু একদম মিডিলত আপোনালোকে লগাই দিব। আৰু চাওক মই কেনেদৰে লগাইছোঁ, লগাই দিয়াৰ পিছত এনেকুৱা হৈ যাব। এতিয়া সেইটো বস্তু আপোনালোকে ৱাল হেংগিং ধুনীয়াকৈ কৰিব পাৰিব। চাওক এতিয়া এই য়েল্ল'টো মই অলৰেডি লগালোঁ, আপোনালোকক নেদেখুৱালোঁ কাৰণ বহুত ডাঙৰ হৈ যাব ভিডিঅ'টো। এতিয়া এই দুটা ৰেডি হৈ গ'ল, এতিয়া ৱালত ওলমালৈ এই দুটা দেখিছে আপোনালোকে মই গজাল মাৰিলোঁ। গজাল এটা এটাকৈ মই ওলমাই যাম। প্ৰথমতে য়েল্ল'টো লগালোঁ, তাৰপিছত এতিয়া গ্ৰীণটো লগাম। চাওক দুইটাই মই লগালোঁ, কি ধুনীয়া দেখা হৈছে, এটা সৌন্দৰ্য আপোনালোকে দেখিবলৈ ভাল লগা হৈছে দুইটাই। চাওক কিমান ধুনীয়া এটা সৌন্দৰ্য কৰিছে ৱালখনে।
টিন টিন টিটিন, এয়া ৰেডি হৈ গ'ল, টিন টিন টিটিন। আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে কি কৰিব, এটা লাইক এটা মাৰিব, শ্বেয়াৰ এটা মাৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু আপোনালোকে যদি মোৰ ইনষ্টাগ্ৰাম ফ'ল' কৰা নাই, মোৰ ডিছক্ৰিপশ্যনত ইনষ্টাগ্ৰামৰ লিংকটো আছে, তাত আপোনালোকে চেক কৰি ফ'ল' কৰিবলৈ নাপাহৰিব। আৰু এনেকুৱা এটা ক্ৰাফ্টত আৰু লগ পাব পিছত বেলেগ এটা ভিডিঅ'ত চাই দিলে।